সংক্ষিপ্ত সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি লিডু কয়লা খনি জীৱন্ত সমাধিষ্ট তিনিজন শ্রমিক পাটকাই পাহাৰত অবৈধ কয়লা খননৰ সময়তে ভয়ংকৰ ঘটনা মৃত নেপালৰ দাবা সেৰপা আৰু মেঘালয় জন আৰু ফিনাল কথমপি প্ৰাণ ৰক্ষা আন এজন শ্রমিকৰ আমিনগাঁৱত কিহৰণকাৰী ঘটনা এগৰাকী মহিলা হাত গৰাকী মহিলাৰ গাত ঢালিলে গৰম তেল এগৰাকী মহিলা সংকটজনক অৱস্থাত জিএমচিএইচলৈ প্ৰেৰণ ঘটনাৰ অভিযুক্ত জোনালী কলিতা নামৰ মহিলাগৰাকী গ্ৰেপ্তাৰ ইয়া ভৰলীৰ বুকু তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ হলিল সমাধি মৃত ছাত্ৰজন ডিব্ৰুগড়ৰ মোলান নগৰৰ কনচেং দত্ত সহপাঠীয়ে গা ধুবলৈ নৈত নামিছিল ছাত্ৰজন উৎকট গৰমৰ মাজতে ৰাজ্যত পাঁচ দিনলৈ মজলীয়া বৰষুণৰ সম্ভাৱনা বৰষুণৰ লগতে ঠাই বিশেষে ধুমুহাৰো আগজাননী আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰ দিল্লীৰ হাস্পতালত সংঘটিত অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ ছটি নৱজাতকৰ মৃত্যু দিল্লীৰ বিবেক বিহাৰৰ বেবী কেয়াৰ হাস্পতালত শোকাবহ ঘটনা কৰ্ণাটকত ভয়ংকৰ পথ দুৰ্ঘটনা চাৰিচকীয়া বাহন ট্ৰাকৰ সংঘৰ্ষত ছজনৰ মৃত্যু হাছানাৰ সমীপৰ 78 নং ৰাষ্ট্ৰীয় ঘাইপথতে পথ দুৰ্ঘটনা আজি আইপিএলৰ ফাইনেল খিতাপ দখলৰ যুঁজেৰে খেলপথাৰত নামিব কলকাতা নাইট ৰাইডাৰ্ছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ সন্ধিয়া 7:30 বজাত চেন্নাইৰ এম এ চিদাম্বৰম ষ্টেডিয়ামত আৰম্ভ হ'ব ফাইনেল দেশৰ 58টা সমষ্টিত শান্তিপূৰ্ণভাৱে সম্পন্ন ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন দেশজুৰি ভোটদানৰ হাৰ 60% প্ৰচণ্ড গৰমে প্ৰভাৱ পেলালে ভোটদানত খৰাঙৰ কবলত তামোলপুৰৰ কৃষক বৰষুণৰ অভাৱতে অসহায় কৃষকে চহাব পৰা নাই মাটি বগা হাতীৰ পৰিণত জলসিঞ্চন আঁচনি মূৰে কপালে হাত দিছে কৃষিজীৱী ৰাইজে আৱাসীৰ মৃত্যুক লৈ বিশ্বনাথৰ মধুপুৰৰ প্ৰতিজ্ঞা নিচা মুক্তি কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি অৰুণাচল সীমান্তৰ নমৰালৈ ফুৰিবলৈ গৈ নদীত ডুবি মৃত্যু হৈছে কেন্দ্ৰটোৰ এজন আৱাসীৰ উৎকট গৰমে ধৰিছে ৰাজ্যবাসীক ধাৰাবাহিকভাৱে কেইবাদিনো ধৰি ঊৰ্ধগামী পাৰাস্তম্ভ শনিবাৰৰ দিনটোত গুৱাহাটীৰ সৰ্বোচ্চ তাপমাত্ৰা 40 ডিগ্ৰী চেলচিয়াছ ডিগবৈ দিল্লী পাব্লিক স্কুলত অঘটন দ্বিতীয় মহলাৰ পৰা পৰি আহত সপ্তম শ্ৰেণীৰ ছাত্ৰী সংকটজনক অৱস্থাত চাবুৱা টাটা মেডিকেলৰ আই চিউত ভৰ্তি ছাত্ৰীগৰাকী বঙাইগাঁৱৰ বৰঝৰা কাণ্ডৰ আৰু দুজনক গ্ৰেপ্তাৰ ধৃত অভিযুক্ত লক্ষ্মণ চৌধুৰী আৰু তুলেন ৰায় ইয়াৰ পূৰ্বে 5টা নৰবিশ্বাসক গ্ৰেপ্তাৰ কৰিছিল বঙাইগাঁও আৰক্ষীয়ে 4 দিনৰ আৰক্ষী জিম্মাত ভূমি কেলেংকাৰীৰ ধৃত 2 অধিবক্তা শুকুৰবাৰী ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছিল অধিবক্তা অনুপূজা আৰু নিপুলুজা বিলাসীপাৰাত আৰক্ষীৰ জালত অস্ত্ৰধাৰী দুৰ্বৃত্ত চাপতগ্ৰাম আৰক্ষীয়ে দৌৰি দৌৰি কৰায়ত্ব কৰে দুৰ্বৃত্তটোক মাৰণাস্ত্ৰসহ জালত ছাকিনুৰ ইছলাম জব্দ হৈছে এটা 7.6 mm পিষ্টল ৰহস্যৰ আৱৰ্তত আৰক্ষী জোৱান অমৰজ্যোতি টাইটৰ মৃত্যুৰ ঘটনা অমৰে ব্যৱহাৰ কৰা মোবাইল ফোন সুৰক্ষিত অৱস্থাত থকা বুলি দাবী পৰিয়ালৰ এম্বুলেঞ্চত অক্সিজেন শেষ হোৱাৰ বাবে চিকিৎসা লাভৰ পূৰ্বে মৃত্যুৰ অভিযোগ নগাঁও চলন্ত বাহনৰ পৰা দলিয়ালে নৱজাতকক নগাঁৱৰ উৰিয়া গাঁৱত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা নৱজাতকৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্ত পৰীক্ষাৰ ব্যৱস্থা আৰক্ষীয়ে মহানগৰীৰ পৰা সন্ধানহীন এজন লোক সন্ধানহীন লোকজন নৱজিত ভৰালী মহানগৰীৰ এখন ব্যক্তিগত হাস্পতালত কৰ্মৰত আছিল লোকজন হাইলাকান্দি বিদ্যালয়ত গৰমৰ বাবে অসুস্থ 4গৰাকী শিক্ষাৰ্থী বদলা বলদী এম ই স্কুল আৰু বলদা বলদী নিম্ন প্ৰাথমিক বিদ্যালয়তে অঘটন প্ৰচণ্ড গৰমৰ বাবে বিদ্যালয়ৰ সময়সূচী সলনি সোমবাৰৰ পৰা পুৱা 7:30 বজাৰ পৰা কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়ত আৰম্ভ হৈছে পাঠদান 25 মে'ৰ পৰা 3 জুনলৈকে নৱতাপ ক্ৰমাগতভাৱে 9 দিনৰ উৎকট গৰমে নৱতাপ এই 9 দিনতে দিল্লীৰ তাপমাত্ৰা স্পৰ্শ কৰিব 47 ডিগ্ৰী চেলচিয়াছ উৎকট গৰমত তৎপৰতা আৰক্ষীক সহায় কৰিবলৈ জনসাধাৰণলৈ আহ্বান ডিজিপি জি পি সিঙৰ আৰক্ষীকো নিজৰ লগত পানীৰ বটল লৈ যাবলৈ পৰামৰ্শ আৰক্ষী প্ৰধানক থানাত আক্ৰমণকাৰী কক্ষনী লখিমপুৰ আৰক্ষী অধীক্ষকৰ খেলমাটি থানা অঞ্চলত সংঘটিত অপৰাধমূলক ঘটনাৰ বিৰুদ্ধে কঠোৰ হ'ব আৰক্ষী লখিমপুৰ খেলমাটি আৰক্ষী থানাৰ আক্ৰমণত ঘটনাত 15 জন অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষী গ্ৰেপ্তাৰ হোৱাসকলৰ ভিতৰত আছে 2জন কিশোৰ লখিমপুৰ খেলমাটি কাণ্ডত আই চি দীপাংকৰ চাংমাই নিলম্বন প্ৰত্যাহাৰ জোৱান বৈৰাম দেউৰী অনিল বৰাৰো নিলম্বন প্ৰত্যাহাৰ আৰক্ষী প্ৰহাৰত থানাত মৃত্যু হোৱা নাছিল অভিযুক্ত আৰ্চফ আলী হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু খাবটিছিল আৰ্চফ আলীয়ে মানসত বাঘ দেখাৰ সৌভাগ্য ঘটিছে পৰ্যটকৰ মানস ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত বন্দী এই দৃশ্য মায়ঙৰ বালিমুখ বজাৰ ভয়ংকৰ অগ্নিকাণ্ড জুইত সম্পূৰ্ণৰূপে ভস্মীভূত 10খনকৈ দোকান অগ্নিকাণ্ড 10টা চিলিণ্ডাৰ বিস্ফোৰণ প্ৰচণ্ড গৰমৰ বাবে নলবাৰীত দেখা দিছে ভিন্ন ৰোগে ভিন্ন ৰোগত আক্ৰান্ত জিলাখনৰ কেইবাটিও শিশু গৰমত শিশুৰ প্ৰতিপালন সন্দৰ্ভত অভিভাৱকলৈ পৰামৰ্শ শিশু ৰোগ বিশেষজ্ঞ ডক্টৰ গকুল পাটোৱাৰী লখিমপুৰৰ নিৰ্মীয়মান আই এছ বি টিত ভয়ংকৰ অগ্নিকাণ্ড নিৰ্মাণ কাৰ্য সামগ্ৰী জমা ৰখা গোদাম ঘৰতেই অগ্নিকাণ্ড চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতেই অগ্নিকাণ্ড সংঘটিত হয় অগ্নি নিৰ্বাপকৰ 3খন বাহনে জুই নিৰ্বাপন কৰে মহানগৰীত এছ টি এফৰ অভিযানত জব্দ নগদ 5,55,000 টকা গোটানগৰত এখন এল্ট' বাহনৰ পৰা জব্দ বৃহৎ পৰিমাণৰ জাল নক্ষী মহিলাৰ ৰহস্যজনক মৃত্যুক লৈ উত্তপ্ত মহানগৰী মেগজিন ক্ষুব্ধ লোকে উত্তম মাধ্যম সোধাই আৰক্ষীক গতালে মহিলাগৰাকীৰ স্বামী ডিব্ৰুগড় ৰেল ষ্টেচনত অঘটন ৰেল ইঞ্জিনৰ ডবা সংযোগ কৰি থকা অৱস্থাতে কৰ্মচাৰীক মহতি আনিলে ৰেলে দুৰ্ঘটনাস্থলীতে মৃত্যু গেলেকীৰ হাবিবুৰ আহমেদৰ গৰমে দৌৰিছে চিৰিয়াখানাৰ বন্যজীৱক বন্যজন্তু সকাহ দিবলৈ চিৰিয়াখানা কৰ্তৃপক্ষই গ্ৰহণ কৰিছে ব্যৱস্থা বাঘ সিংহ ভালুকৰ বাবে ফেনৰ লগতে কৰিছে সময়ে সময়ে গা ধোৱাৰ ব্যৱস্থা নাগালেণ্ডৰ দখলত অসমৰ প্ৰায় 200 বিঘাৰো অধিক ভূমি নাজিৰা বিহুবৰ সেউজপুৰত নাগালেণ্ডৰ আগ্ৰাসন নাজিৰা বিহুবৰ সেউজপুৰ অঞ্চলত নাগালেণ্ডৰ আগ্ৰাসনক লৈ শংকিত সীমান্তবাসী অসমীয়া ঘটনাৰ বাবে অসম চৰকাৰ আৰু প্ৰশাসনক দোষাৰোপ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এটা চোৰাং চিকাৰী কাটক ধৃত চোৰাং চিকাৰী হুছেইন আলী ৰাষ্ট্ৰীয় উদ্যানখনৰ গড় হত্যাৰ যুঁজা চলাইছিল হুছেইনে
টিয়কৰ গছৰ পৰা পৰি নিহত এজন লোক টিয়কৰ তামুলী জেগাত সংঘটিত হৈছে ফুকাভ ঘটনাটো নিহত লোকজন দেবেন বৰুৱা বিলাসীপাৰা লক্ষীগঞ্জ সুৰাং গৰু ভৰ্তি বলেৰো বাহন জব্দ বাহনখনৰ পৰা উদ্ধাৰ ছটা সুৰাং গৰু দক্ষিণ খালমৰাৰ খলিহামাৰীত সুৰাং মহসহ আৰক্ষী জালত তিনি খৰবৰাকাৰী সুৰাং খৰবৰাকাৰী কবলৰ পৰা উদ্ধাৰ আঠটা সুৰাং মহ বেংগালুৰু সোণাৰী যুৱকৰ ৰহস্যজনক মৃত্যু মৃত যুৱকজন সোণাৰী নগৰৰ চাৰি নং ৱাৰ্ডৰ প্ৰণৱ কন্দ কৰ্মৰ সন্ধানত বেংগালুৰুত আছিল যুৱকজন হায়দৰাবাদৰ সন্ধানহীন ৰঙিয়াৰ যুৱক সন্ধানহীন যুৱকজন ৰঙিয়া নগৰৰ সাত নং ৱাৰ্ডৰ ৰাহুল কলিতা 42 দিনা সন্ধান নাই হায়দৰাবাদৰ কোম্পানীত কৰ্মৰত যুৱকজনক ধুবুৰী বিলাসীপাৰাত এছ টি এফৰ অভিযানত আটক হৈছে দুই আই পি এল জোৱাৰী ধৃত মজিদুল ইছলাম আৰু চাহিদুল ইছলাম দুয়োৰে পৰা জব্দ দহটা মোবাইল ফোন দুখন পাছবুক উৎকট গৰমে দহিছে উত্তৰ গুৱাহাটীবাসীক গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি কুঁহিয়াৰৰ ৰস অথবা শীতল পানীয় খাইছে সকলোৱে দহদিনীয়া সন্তানসহ সন্ধানহীন ঢেকিয়াজুলে ৰাক্ষস মাৰি এগৰাকী মহিলা সন্ধানহীন মহিলাগৰাকী বৰষা দৈমাৰী ৰাভা ঢেকিয়াজুলে সতীৰ্থ বয়ন শিল্প উদ্যোগত কামৰ বাবে ওলাই আহিছিল মহিলাগৰাকী গ্ৰীষ্ম প্ৰবাহে ৰহিছে বৰাকবাসী কৰিমগঞ্জ আৰু শিলচৰত তাপমাত্ৰাই স্পৰ্শ কৰিছে 40 ডিগ্ৰী চেলচিয়াছৰ ঘৰ প্ৰায় জনশূন্য হৈ পৰিছে দুয়োখন চহৰ উৎকট গৰমৰ বাবে মৰিগাঁৱত গছৰ ছাদ ছাত্ৰ ছাত্ৰীক পাঠদান মৰিগাঁৱৰ দন্দুৱা মজলীয়া বিদ্যালয়ত নষ্টালজিক দৃশ্য সোমবাৰৰ পৰা মৰিগাঁৱৰ বিদ্যালয়ত পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান তামোলপুৰ জিলাত গৰমৰ বাবে ন ৰোগৰ প্ৰাদুৰ্ভাৱ তামোলপুৰ জিলাৰ নাগৰীজুলি আদৰ্শ চিকিৎসালয়ত ভিৰ লাগিছে ৰোগী ওদালগুৰি বন্য হোষ্টেল আক্ৰমণত নিহত এজন নিহত লোকজন 53 বছৰীয়া বাগী ওৰাং ওদালগুৰি ঔৰংগাজুলি চাহ বাগিচাত সংঘটিত হৈছে ফুকাবহ ঘটনা ডিগবৈ ড্ৰাগছসহ আৰক্ষীৰ জালত 5 সৰবৰাহকাৰী ধৃত দীপজ্যোতি দাস ৰক্ষিত দাস জান্তু মৰাণ পল্লৱ দাস আৰু অজয় দাস খবৰ আৰু আছে সময় বিৰতি এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট তেজপুৰত আৰক্ষীৰ অভিযানত জব্দ 25 লাখ টকাৰ গাঞ্জা ৰৌতা আৰু ওদালগুৰিৰ পৰা এখন বলেৰো বাহনত কঢ়িয়াই আনিছিল 50 কেজি গাঞ্জা বাহন এৰি পলায়ন গাঞ্জা সৰবৰাহকাৰী প্ৰচণ্ড খৰাঙৰ বিপৰ্যস্ত যোৰহাটৰ কৃষক বৰষুণৰ অভাৱত কঠীয়া সিঁচিব নোৱাৰি মূৰে কপালে হাত দিছে কৃষকে জিলাখনত বিকল হৈ আছে প্ৰায় আটাইকেইখন জলসিঞ্চন আঁচনি খবৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ বন্যসূচীৰ বাবে কৃষকে এৰিলে শালি ধানৰ খেতি নুমলীগড়ৰ মৰঙি মৌজাত নাই শালি খেতিৰ ব্যস্ততা চন পৰি ৰৈছে হাজাৰ বিঘা কৃষিভূমি বন্যসূচীৰ ত্ৰাসৰ বাবে খেতি কৰিবলৈ এৰিলে কৃষকে মটলি ফেক্টৰী এছ'চিয়েশ্যনৰ ঘোষণাৰ পাছতে উজনিৰ চাহ খেতিয়কৰ মাজত হাহাকাৰ পৰিস্থিতি 1 জুনৰ পৰা কোনো চাহ খেতিয়কৰ পৰা কেঁচা চাহপাত গ্ৰহণ নকৰে মটলি ফেক্টৰীয়ে মহানগৰীৰ মাদাৰ টেৰেছা পথত যাতায়াতত দুৰ্ভোগ ৰাইজৰ 1992 চনৰ প্ৰায় 32 বছৰ ধৰি পথটোত বন্ধ চিটিবাছৰ চলাচল জিলা আয়ুক্ত আবেদন নিবেদনৰ পাছতো উপকৃত হোৱা নাই দল সংগঠন নৈবুকুত অবৈধ খননৰ বিৰুদ্ধে ওলাই আহিল ওদালগুৰিবাসী ৰাইজ ওদালগুৰি জিলাৰ সোণাপানী দল সংগঠনৰ নেতৃত্বত প্ৰতিবাদত নামিল ৰাইজ কুলসী নদীৰ বালিচৰত স্থাপন কৰা ক্ৰেচাৰ মিল প্ৰদূষিত কৰিছে কেইবাখনো গাঁৱে যাতায়াতত দুৰ্ভোগ ভুগিছে গোৱালপাৰা বাপুপাৰা নাথপাৰাবাসীয়ে বহু আবেদন নিবেদনৰ পাছতো চৰকাৰে পকীকৰণ নকৰিলে পথটো জৰাজীৰ্ণ পথৰ বাবেই অঞ্চলটোলৈ নাহে এম্বুলেন্স খবৰ নাই জনপ্ৰতিনিধি আজিও অতি শোচনীয় জোনাইৰ স্বাস্থ্যখণ্ড পৰ্যাপ্ত চিকিৎসক অবিহনে চলিছে জোনাইৰ 30খন বিচনাযুক্ত চিকিৎসালয় ফুটা টিনপাতেৰে ৰোগীৰ কোঠাত পৰে বৰষুণৰ পানী চিকিৎসালয়খনৰ দুৰৱস্থাক লৈ চৰকাৰৰ সমালোচনা কৃষক মুক্তিৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত গ্ৰীষ্ম প্ৰবাহৰ বিঘিনি উৎকট গৰমৰ বাবে মাত্ৰ 3টা গীত পৰিৱেশন কৰিয়ে জুবিন গাৰ্গে সামৰিলে সংগীতানুষ্ঠান নগাঁও জুবিন গাৰ্গৰ সংগীতানুষ্ঠান চাবলৈ আহি নিৰাশ হ'ল হাজাৰ হাজাৰ দৰ্শক উৎকট গৰমে দহিছে গহপুৰবাসী গহপুৰত কুঁহিয়াৰৰ ৰস বিক্ৰী কৰা বিপণীত গ্ৰাহকৰ লাগিছে ব্যাপক ভিৰ কুঁহিয়াৰৰ ৰস শীতল পানীয় খাই গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ চেষ্টা কৰিছে অতিষ্ঠ ৰাইজে খৰাঙৰ বাবে ক্ষতিগ্ৰস্ত নগাঁৱৰ কৃষক নগাঁৱৰ পথাৰে পথাৰে মেলিছে চিৰাল ফাট ৰহাৰ লগতে খাহি বেবেজীয়া হাঁহচৰা পথাৰ কাছমাৰী পথাৰত খৰাঙৰ বাবে শালি ধানৰ কঠীয়া সিঁচিব পৰা নাই কৃষক ৰাইজে খৰাঙৰ কবলত শিৱসাগৰ কোঁৱৰপুৰ মৌজা বৰষুণৰ অভাৱত কৃষকে চহাব পৰা নাই মাটি বিঘাই বিঘাই নষ্ট হৈছে বাও ধানৰ খেতি বিকল হৈ থকা জলসিঞ্চন আঁচনিক লৈ অসহায় কৃষিজীৱী ৰাইজ খৰাঙৰ বাবে সংকটৰ গৰাহত ৰাজ্যৰ চাহ উদ্যোগ বৰষুণৰ অভাৱত প্ৰায় বন্ধ হোৱাৰ উপক্ৰম হৈছে কেঁচা চাহপাতৰ উৎপাদন বৃহৎ লোকচানৰ সন্মুখীন হোৱাৰ দিশে ৰাজ্যৰ চাহ উদ্যোগ 31 মেলৈ বৃদ্ধি পবিতৰা অভয়াৰণ্যৰ জীপ চাফাৰীৰ সময়সীমা দৈনিক পুৱা 8 বজাৰ পৰা বিয়লি 3 বজালৈ অব্যাহত থাকিব জীপ চাফাৰী সেৱা বন বিভাগে এক জাননীযোগে প্ৰকাশ কৰিছে এই কথা গুৱাহাটীৰ সৌন্দৰ্যবৰ্ধনৰ নামত কোটি কোটি টকা অপচয় জহি খহি গৈছে মহানগৰীৰ দক্ষিণ গাঁৱৰ হাউকুচিলৈ 2 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কনকলতা বৰুৱাৰ নামত প্ৰথমটো চাইকেল ট্ৰেক
গোৱালপাৰা ৰংজুলি কাহিবাৰী খিলামাৰা গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত যোৱা গ'ল দুটাকৈ বাসগৃহ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ড উৎকট গৰমৰ মাজতে বজাৰত লাগিছে মূল্য বৃদ্ধিৰ জুই নিৰ্বাচনৰ পিছতে আকাশলংঘী প্ৰতিবিধ অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম প্ৰতি কিলো ব্ৰইলাৰৰ দাম হৈছে 240ৰ পৰা 320 টকা পৰ্যন্ত আলুকে ধৰি পাচলিৰ দাম বৃদ্ধি 25ৰ পৰা 72% পৰ্যন্ত ডিগবৈত বন্যহস্তীৰ আতংক পুৱাই বাপাপুং পাণবাৰীৰ এখন বিদ্যালয়ত প্ৰৱেশ কৰি আতংকৰ সৃষ্টি কৰা এটা অকলশৰীয়া হাতীয়ে আপাৰ দিহিং বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছে হাতীটো কলকাতাত বাংলাদেশৰ সাংসদ আনোৱাৰুল আজিম আনাৰৰ হত্যাকাণ্ডক লৈ অব্যাহত তদন্ত একেৰাহে দ্বিতীয় দিনলৈ ভাংগাৰ অঞ্চলত তালাচী অভিযান চি আই ডিৰ দলৰ 22 মে'ত উদ্ধাৰ হৈছিল সাংসদগৰাকীৰ ক্ষত বিক্ষত মৃতদেহ ছত্তীশগড়ৰ ফটকা প্ৰস্তুত কৰা কাৰখানাত বিস্ফোৰণ বিস্ফোৰণত আহত ছজনকৈ লোক বেমেট্ৰাৰ এটা কাৰখানাত সংঘটিত হৈছে বিস্ফোৰণৰ ঘটনা আহত লোকসকলক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত ভোটগ্ৰহণৰ মাজতে প্ৰতিবাদ মুখৰ পশ্চিমবংগ ঘাটাল লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী হিৰণ চেটাৰ্জীৰ বিৰুদ্ধে প্ৰতিবাদ ৰাজপথত জুই জ্বলাই সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিবাদ মুখৰ কেৰালাৰ তিৰুৱন্তপুৰম প্ৰতিবাদকাৰী বিজেপি কৰ্মী গোধৰ বাবে কন্দুৱা গেছ নিক্ষেপ কৰে আৰক্ষীয়ে তিৰুৱন্তপুৰমৰ মেয়ৰৰ পদত্যাগৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ পুনে খাটকিস্থিত বম্বে ইঞ্জিনিয়াৰ গ্ৰুপ এণ্ড চেণ্টাৰ পৰিদৰ্শন সেনাপ্ৰধান জেনেৰেল মনোজ পাণ্ডে সেনাপ্ৰধানগৰাকীয়ে সৈন্যসকলক সম্বোধন কৰি কেন্দ্ৰটোত অত্যাধুনিক প্ৰশিক্ষণ প্ৰদানৰ দিশত হোৱা উন্নয়নৰ পৰ্যালোচনা কৰে মণিপুৰৰ সাহায্য শিবিৰত শিশুৰ যৌন নিৰ্যাতনক লৈ সজাগতা কাৰ্যসূচী পূব ইম্ফলৰ আকাম্পাত সাহায্য শিবিৰত ইৰিল বুং আৰক্ষীৰ উদ্যোগত অনুষ্ঠিত হৈছে কাৰ্যসূচী অন্ধ্ৰপ্ৰদেশত প্ৰবল বৃষ্টিপাত ধাৰাষাৰ বৰষুণৰ ফলত অন্ধ্ৰপ্ৰদেশৰ বিজয়ৱাড়াৰ কিছু অংশত সৃষ্টি হৈছে কৃত্ৰিম বানত বৰষুণৰ বাবে বহু সময় স্তব্ধ প্ৰায় হৈ পৰিছে স্বাভাৱিক জনজীৱন কেৰালাৰ এৰ্ণাকুলামত হাস্পাতালৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ ঘটনাৰ বাবে দীৰ্ঘ সময় স্তব্ধ হৈ পৰিল এৰ্ণাকুলাম উত্তৰ ESI চিকিৎসালয়খনৰ কাম কাজ ঘটনাত হতাহত হোৱা নাই কোনো লোক মহাৰাষ্ট্ৰৰ পুনেৰ গাড়ী দুৰ্ঘটনাত আৰু এজনক গ্ৰেপ্তাৰ অভিযুক্ত নাবালকজনৰ ককাকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে নাবালকজনে গাড়ী চলাই সংঘটিত কৰা দুৰ্ঘটনাত দুজন লোক নিহত হৈছিল দলীয় বিদ্ৰোহক লৈ প্ৰথমবাৰ প্ৰতিক্ৰিয়া বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ উপসভাপতি জয়ন্ত দাসৰ পত্ৰ সংবাদ মাধ্যমত প্ৰকাশক লৈ অসন্তুষ্টি ভৱেশ কলিতাৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ বিৰুদ্ধেও সৰবল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা নিৰ্বাচনত তৃণমূল কংগ্ৰেছে বিজেপিক বাধা প্ৰদান কৰাৰ অভিযোগ তুলিছে ভৱেশ কলিতাই আজমলৰ বিৰুদ্ধে শৰৱ দেৱব্ৰত শইকীয়া 2021 চনৰ নিৰ্বাচনত আজমলে কৰা প্ৰতাৰণা পাহৰা নাই কংগ্ৰেছে বদৰুদ্দিন আজমলৰ মন্তব্যৰ বাবে কংগ্ৰেছৰ বহু ক্ষতি হ'ল বুলি মন্তব্য কৰে দেৱব্ৰত শইকীয়াই মণিপুৰত ভোট গণনাৰ বাবে কটকটীয়া নিৰাপত্তা ইম্ফল পশ্চিম উপায়ুক্ত কাৰ্যালয়ত ব্যৱস্থা কৰা হৈছে 3 তৰপীয়া নিৰাপত্তা ব্যৱস্থা 4 জুনৰ পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব ইনাৰ মণিপুৰ সমষ্টিৰ ভোট গণনা উত্তৰ প্ৰদেশৰ প্ৰিয়ংকা গান্ধীয়ে নিৰ্বাচনী প্ৰচাৰ গোৰখপুৰত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা প্ৰিয়ংকা গান্ধী ইণ্ডিয়া এলায়েন্সে সাধাৰণ জনতাৰ সমস্যা সমাধান কৰিবলৈ বদ্ধপৰিকৰ বুলি মন্তব্য প্ৰিয়ংকাৰ নিৰ্বাচনৰ মাজতে বিৰোধী সকিয়নি মোদীৰ News18 নেটৱৰ্কত প্ৰধানমন্ত্ৰী মোদীৰ সাক্ষাৎকাৰ নিজেও নাখাওঁ আনকো খাবলৈ নিদিওঁ বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে বিজেপিৰ বিৰুদ্ধে সৰবক্ষীল গগৈ বিজেপি চৰকাৰৰ বানমুক্ত অসমৰ ঘোষণা প্ৰহসনত পৰিণত হোৱা বুলি মন্তব্য কৰে বিধায়কজনে ডিব্ৰুগড় চহৰৰ সুৰক্ষা জলসম্পদ বিভাগ ব্যৰ্থ হোৱাৰ অভিযোগ অখিল গগৈ মূল্যবৃদ্ধিক লৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰবক্ষীল গগৈ নিৰ্বাচনৰ সময়ত বিজেপিয়ে সংগ্ৰহ কৰা চান্দাৰ বাবে খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধি হোৱাৰ অভিযোগ বিৰোধী বিধায়কজনৰ চিণ্ডিকেটৰ বিৰুদ্ধে সোচ্চাৰ অখিল গগৈ ভূপেন বৰাৰ পত্ৰক লৈ অখিল গগৈৰ প্ৰতিক্ৰিয়া ভূপেন বৰাই ক'ত অসন্তুষ্টি পাইছে নাজানে অখিল গগৈ কংগ্ৰেছৰ বিৰুদ্ধে কোনো অসন্তুষ্টি নাই বুলি ঘোষণা বিধায়ক অখিল গগৈ দিল্লীত কংগ্ৰেছ চৰকাৰ হলে বাতিল কৰিব লাগিব কা সংবাদমেলযোগে সাৱধানবাণী শুনালে বিধায়ক অখিল গগৈ 26ৰ নিৰ্বাচনতো থাকিব কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মিত্ৰতা ডিব্ৰুগড়ত ৰুণজ্যোতি গগৈ জয়ী হলে একলগ হ'ব ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ প্ৰচণ্ড গৰমৰ বাবে ডিমৰীয়াৰ খেত্ৰী টেঘেৰীয়া জলপ্ৰপাতত ভিৰ পাহাৰৰ পৰা নামি অহা নিজৰাৰ পানীৰে গা ধুই শীতল কৰিছে দেহমন প্ৰকৃতিৰ মাজত আয়োজন কৰিছে ভোজ ভাতৰ গহপুৰৰ তিনিভৰীয়া খহনীয়া ৰোধৰ বাবে শ্ৰমদান কৰিবলৈ ওলাই আহিল গঞা ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া ৰোধৰ আপ্ৰাণ চেষ্টা অৰ্ধ শতাধিক লোকত গৰাখহনীয়াক লৈ জলসম্পদ বিভাগে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ কলিয়াবৰৰ কেইজোপামান বিশেষ গছ আৰু এই গছ কেইজোপা ছাঁত এতিয়া জিৰণি লৈছে পথচাৰীয়ে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ৰোপণ কৰা হৈছিল গছ কেইজোপা মহানগৰীৰ বিশ্ব ফুটবল দিৱস পালন বিশ্ব ফুটবল দিৱসৰ সৈতে সংগতি ৰাখি মহানগৰীৰ লখৰাৰ উদয়ন কুষ্টি সংঘৰ খেলপথাৰত অনুষ্ঠিত হয় কাৰ্যসূচী বৰষুণৰ কামনাৰে লখিমপুৰত পাতিলে ভেকুলী বিয়া ভেকুলী বিয়াক লৈ লখিমপুৰ জিলাৰ সন্তপুৰ বালিগাঁৱত চেতিয়া চুবুৰীত উখল মাখল পৰিৱেশ ভেকুলী বিয়াত মাছে মঙহে উদৰ প্ৰায় এসাঁজ খালে ৰাইজে অসম সত্ৰ মহাসভাৰ সভাপতি জিতেন্দ্ৰ নাথ প্ৰধানী মাধৱদেৱ বঁটা প্ৰদান বৰপেটাৰ সুন্দৰীদিয়া সত্ৰ পৰিচালনা সমিতিয়ে প্ৰদান কৰে এই বঁটা চতুৰ্থবাৰৰ বাবে প্ৰদান কৰা হয় এই বঁটা
মেৰাপানী পদুম পথাৰ পদ অসম গোৰ্খা ছাত্ৰ সন্থাৰ অভিনন্দন অনুষ্ঠান সদ্য ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা শিক্ষাৰ্থীৰে উত্তীৰ্ণ 55 গৰাকী প্ৰতিমান ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনায় ছাত্ৰ সংগঠনে। মহানগৰী খনামুখস্থিত গ্ৰীণ ভেলী পাব্লিক স্কুলত কৃতি ছাত্ৰ ছাত্ৰীক বিশেষ সম্বৰ্ধনা। CBSEৰ দশম শ্ৰেণী আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা কৃতি ছাত্ৰসকলক সম্বৰ্ধনা জালুকবাৰী নাগৰিক কমিটি। বিতৰ্কত জনপ্ৰিয় অসমীয়া টিভি ধাৰাবাহিক বেহাৰবাৰীৰ আউটপোষ্ট কা পুৰুষ মহাপুৰুষ নাটকৰ চৰিত্ৰ আৰু সংলাপ কপি কৰাৰ অভিযোগ বিশিষ্ট নাট্যকাৰ কলিয়াবৰৰ ভূপেন্দ্ৰনাথ হাজৰিকাৰ। মহানগৰীৰ জালুকবাৰী স্থিত ৰেডিশ্যন ৰোড ফুটবল প্ৰশিক্ষক সন্মিলন 2024 দিনজোৰা কাৰ্যসূচীৰে অসম ফুটবল সন্থাৰ উদ্যোগত এই সন্মিলন অনুষ্ঠিত কৰা হয়। বিশ্ব ফুটবল দিৱস উপলক্ষে অনুষ্ঠিত হয় বিশেষ অনুষ্ঠান। অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ সৈতে 21খন পলিটেকনিক মহাবিদ্যালয়ৰ বুজাবুজি চুক্তি। মহানগৰীৰ পানীখাইটিস্থিত অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ চৌহদত সম্পন্ন চুক্তি স্বাক্ষৰ অনুষ্ঠান। সোণাপুৰৰ দিচাং ৰিজৰ্টত আন্তঃৰাষ্ট্ৰীয় আলোচনা চক্ৰ। অসম চৰকাৰৰ পুৰাতত্ব সঞ্চালকালয়ৰ উদ্যোগত দুদিনীয়াকৈ অনুষ্ঠিত আলোচনা চক্ৰ। মন্ত্ৰী প্ৰজ্বলনেৰে শুভাৰম্ভ হয় আলোচনা চক্ৰ। ৰঙিয়াৰ বিহাপাৰাত আমচুৰ আঞ্চলিক সমিতি গঠন আৰু সজাগতা সভা। সংখ্যালঘু ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক দিশৰ উত্তৰণৰ বাবে ঘৰে ঘৰে শিক্ষা শ্লোগান ৰূপায়ণত গুৰুত্ব ছাত্ৰ সংগঠনটো। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল কারেক্ট। আরে কে